Hi friends, swagatam janaisu apunalokok two Assamese sisters or onno eti video loi. Aji ami apunalokor majole eta notun recipe loi ahisu. Heitu hoise bilahi tok. Tete hala sabosun bolok moinu e bilahi tok tu kene koi banau. Tar karone moi loisu medium size or sarita bilahi enake kati loisu. Tar pasot moi loisu duta shukan jolokia. Apunaloke jodi jolokia beshi dibo bisare dibo pare. Aru moi ekhini gur enake kati loisu. Apunaloke jodi mitha tu beshi bhal pai. গুড় অলপ খৰকে দিব পাৰে বা গুড় নাথাকিলে আপোনালোকে চেনিও দিব পাৰে আৰু লৈছো মই ইয়া পাঁচ ফুৰণ তাৰপিছত মই এফালে গেছত ফ্রাই পেনখন পাতি দিলো আৰু এই পেনখন গৰম হোৱাৰ পাছত মই ইয়াত দিছো এ মিঠাতেল মই বেছিকৈ দিয়া নাই আপোনালোকে দেখিছে মই ইয়া কমাই দিছো মিঠাতেল তাৰছ মিঠাতেলখিনি গৰম হোৱাৰ পাছত মই ইয়াত দিছো পাঁচ ফুৰণ কেইটা ফুটি হালৈকে মই এখিনি অকমান লৰাই লৈছো বিলাহি টক বাৰু খাই ভাল পাইনে আপোনালোকে জনাবচোন তার পছন্দ মই ইয়াত শুকান জলকীয়া দুটাও দি দিছো একেটাও লড়াই লৈছো মই অলপ সময় এয়া মই 15 সেকেন্ড মান লড়াই ললু তার পছন্দ মই ইয়াত দি দিছো এই বিলাহিখিনি দি দিছো তো বিলাহিখিনিও মই ভালদৰে লড়াই লম তার পছন্দ মই ইয়াত দিছো কোৱাড অনুসৰি নিমখ এখিনিও মই লড়াই দিছো ভালকৈ তার পছন্দ মই ইয়া দিম অকণমান হালধি আধা চামুচত কৰো মই কম দিছো এয়া হালধি দিছো এখিনিও লৰাই লৈছো তার পছন্দ মই ইয়া দিছো অকণমান জলকীয়া গুড়ি তেতিয়া কালারটো ভাল হয় এখিনিও মই আধা চামুচত কৰ কমেই দিছো জলকীয়া গুড়িখিনিও তার পছন্দ মই গুটা ধনিয়া আৰু গুটা জিৰা এনেকে পিচি থোৱা আছিলে তাৰে গুড়ি এয়া মই দি দিছো এখিনিও মই লৰাই লৈছো এখিনি ভালদৰে গলি যাব লাগিব বিলাহিখিনি মই অকণ অকণ হেতাখন দিও ভাঙি ভাঙি দিছো যদি আমাৰ ৰেচিপিটো ভাল লাগিছে আপোনালোকে লাইক কৰি দিব দেই আৰু জনাবচোন বিলাহি টক খাই ভাল পাইনে নাপায় তাৰপিছত আমাৰ ইয়া বিলাহিখিনি গলি আহিছে দেখিছে আপোনালোকে তাৰপিছত মই ইয়াত গুৰখিনি দি দিছো যদি আপোনালোকে বেছি মিঠা খাব বিচাৰে সৰকৈ দিব গুৰ বা যদি গুৰ নাথাকে চেনি দিও বনাব পাৰে মই একেবাৰে সহজ পদ্ধতিৰে বনাই দেখাইছো আপোনালোকক তাৰছত গুৰখিনি দিও মই ভালদৰে লৰাই দিছো অকণমান এনেকুৱা জুল জুল টাইপৰ হৈ থাকিলে খাবলৈ ভাল লাগে বেছি ডাঠ কৰি মই পেলোৱা নাই আপোনালোকে যদি অলপ ডাঠ ডাঠ হলে ভাল পায় তেতিয়াহলে অলপ বেছি সময় ভাজিব এতিয়া মই গেছটো অফ কৰি দিলোঁ মই এইটো জোখতে ৰাখিলোঁ আপোনালোকে এনেকৈ বনাই ৰুটিৰ লগত ভাতৰ লগত নাইবা পৰঠাৰ লগত নাইবা খিচিৰ লগতো এনেকৈ খাব পাৰে বনাই খুবেই টেষ্টি লাগে খাবলৈ যিসকলে খাইছে হয়তো গম পাইছে তেতিয়াহ'লে জনাব আমাৰ এই ৰেচিপিটো কেনেকুৱা লাগিল যদিহে ভাল লাগিল লাইক কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু যিসকল আমাৰ চেনেলৰ নতুন ভিউৱাৰ্চ হয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পায় আমাৰ এই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ